জয়ৰাম শ্ৰীৰাম সীতাৰাম ৰাম ৰাম জয় হনুমান হৰ হৰ পাৰ্বতী পাতি নম নম ওম তৎসাৎ ওম তৎসাৎ ওম তৎসাৎ মা ধৱ মা ধব মা ধৱ সীতাৰাম ৰাম ৰাম হে প্ৰভু অসমবাসীৰ ৰাইজ আজি পুনৰ এতিয়া আপোনালোকৰ শ্ৰীচৰণত অৰ্পণ কৰিবলৈ ভিডিঅ' ভিডিঅ' বনাব ওলাইছোঁ যদি অজানিতে ভিডিঅ'টো বনাওঁতে ভুল পুতি হয় ভুলবিলাক দেখুৱাই দে দেখাই দি শুদ্ধ পথটো সেই নিৰ্দেশ কৰিবৰ বাবে অনুৰোধ জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া সদ্যহতে আজি আমাৰ সমাজত যে যিসকলে এক শৰণ হৰিনাম নাম এক শৰণ হৰিনাম নাম ধৰ্ম বুলি কৈ আছে প্ৰকৃততে এক শৰণ হৰিনাম ধৰ্মটো কেনেকুৱা সেই বিষয়ে এইখন পদ্মপুৰাণ পতাল খণ্ড যিখন সুৰেন্দ্ৰ কুমাৰ দাসে লিখা একাৱন্ন অধ্যায়ত ধুনীয়াকৈ লিখা আছে ইয়াত আপোনালোকে মই আগতেও ভিডিঅ' বনাইছিলোঁ হ'ল আপোনালোকে পঢ়িছে নপঢ়িছে নাজানিছোঁ পঢ়াসকলেতো জানিছে এতিয়া কথাটো হৈছে কি ইয়াত মানে কৈছে ইয়াৰ মতে আমি প্ৰথম জানিব লাগিব যে ভগৱানে ভগৱান এজনেই যিজন নেকি আপুনি যি বুলিয়ে নকওক লাগে এজনেই আৰু সেইজনৰ এজন ভগৱানে আৰু সেই এজন ভগৱানৰ তেওঁ প্ৰকৃত ঘৰটো ক'ত আৰু তেওঁ কোন কোন থানত থাকি পিনি কেনেধৰণে বিশ্ব ব্ৰহ্মাণ্ডখনক কাৰ্য সম্পাদন কৰে সেই বিষয়টো এতিয়া জানিব লাগিব এতিয়া সেইটো কাৰণে কৈছে কি এতিয়া গীতাত মানে গীতাটো আছে বাকীবিলাকতো আছে এই পদ্মপুৰাণটো আছে যে ভগৱানৰ অৰিজিনেল যিটো ঘৰ সেই ঘৰটোৱেই হৈছে মহাম মহাাম যিডোখৰ ঠাই কেতিয়াও বিনাশ নহয় সেইডোখৰ শ্ৰীকৃষ্ণ অৰিজিনেল থান অৰিজিনেল হয় আৰু তেওঁ অন্য থানবিলাকত তেওঁ থাকি আমাৰ যেনেকৈ ভাড়াঘৰলৈ মোৰ ঘৰটো যেনিবা ইয়াত অৰিজিনেল ঘৰ মই বেলেগত ভাড়াঘৰ দুই তিনিটা জেগাত ভাড়াঘৰ লৈ পিনি যেনিবা দোকান পোহাৰ চলাই আছোঁ ঠিক তেনেদৰে শ্ৰীকৃষ্ণও বেলেগ বেলেগ থানত বেলেগ বেলেগ ৰূপত আছে কেনেকৈ আছে তেওঁ মহা ধৰ্মত আছে অব্যক্ত ৰূপত অব্যক্ত মানে তেওঁ এটা নিৰ্দিষ্ট ৰূপ আছে কিন্তু তেওঁ কেতিয়াও প্ৰকাশ নোহোৱা ৰূপত আছে মহাধৰ্মত আৰু তেওঁ আৰু এডোখৰ জেগা আছে সেইডোখৰ হৈছে দ্বাৰকা দ্বাৰকাত তেওঁ কি ৰূপত থাকে শংকৰ চক্ৰ গদা পদ্মধাৰীৰ ৰূপত থাকে আৰু বকুণ্ঠত কি ৰূপত থাকে হৰা শিৱ বা নাৰায়ণৰ ৰূপত থাকছে এইবিলাক মানে মই আগতে ভিডিঅ' বনাই আছোঁ আৰু সেই একেজন কৃষ্ণই যমপুৰত কি ৰূপত থাকে যম ৰজা ৰূপত থাকে আৰু পৃথিৱীত আমিবোৰে আমি যে মনুষ্যবোৰে আমি কি ৰূপত আছোঁ তেওঁ ভগৱানেই আমিও ভগৱানেই ৰূপ কিন্তু আমি কি ৰূপত আছোঁ ভগৱানৰ ক্ষুদ্ৰটো ক্ষুদ্ৰ এটি এটি কণাৰ ওপৰত আছোঁ মানে অনুপৰমাণুৰ ওপৰত আছোঁ এতিয়া কথাটো হৈছে কি এতিয়া আমাক ভগৱানে মায়া সংসাৰ পেলাই দিলেহি জন্ম পৃথিৱীত জন্ম লোৱা মানে আমাক মায়া সংসাৰ পেলাই দিলেহি আৰু এই মায়া সংসাৰ পৰা আমি মায়া সংসাৰ মজি মানে সাঁতুৰি নাদুৰি মানে লুটি পুতি খাই পিনি আকৌ পুনৰ আমাৰ নিজৰ যিডোখৰত আমি য'ৰ পৰা আহিছোঁ ত'লৈ আকৌ যাবলগীয়া হ'লে আমি কি পদ্ধতি অৱলম্বন কৰিব লাগিব সেই বিষয়টোৱে হৈছে সেই বিষয়টোহে এতিয়া মই আজি ক'ম এতিয়া চাব এতিয়া মই সদ্যহতে কৈছোঁ বৈকুণ্ঠ য'ত নেকি সদা শিৱ বা পাৰ্বতী বা নাৰায়ণ বা লক্ষী বা শ্ৰীকৃষ্ণ বা ৰাধা তেওঁলোকে থকা জেগা এখন হৈছে বৈকুণ্ঠ এই বৈকুণ্ঠত মুক্তি পাবলৈ হ'লে আমি কি কেনেধৰণৰ কৰিব লাগিব আৰু কেনেকুৱা ধৰণৰ মানে গুৰুৰ ওচৰত আমি শৰণ ল'ব লাগিব আৰু শিষ্যসকলে কি কৰিব লাগিব সেইটো মই তৃণমূলকৈ কৰিছোঁ এতিয়া কৈছে শৰণ দিয়া গুৰুৰ চৰিত্ৰ এতিয়া শৰণ দিয়া গুৰুৰ চৰিত্ৰ আপোনাৰ মোৰ আখবিলাক বৰ ভালকৈ লিখা নাই গতিকে শিৱকে বুজি নাপাব এতিয়া মই পঢ়ি দিছোঁ শৰণ দিয়া গুৰুৰ চৰিত্ৰ শৰণ দিয়া গুৰু চৰিত্ৰ কেনেকুৱা হ'ব লাগিব শান্ত হ'ব লাগিব মাশ্চৰ্যবিহীন মানে আনৰ উন্নতি দেখিব নোৱাৰা হ'ব নালাগিব কৃষ্ণভক্তক কৃষ্ণক উপাসনা কৰাৰ বাহিৰে যাৰ অন্য প্ৰয়োজন নাই কৃষ্ণ মানে ত্ৰিনয়ন সদায় শিব নাৰায়ণ জলত শয়ন কৰা নাৰায়ণ তেওঁলোকৰ কথা কৈ আছে কৃষ্ণ অনুগ্ৰহ ভিন্ন যাৰ অন্য প্ৰয়োজন নাই কৃষ্ণৰ বাহিৰে বেলেগক মানে চিন্তা কৰিব নালাগিব অৰ্থাৎ কৃষ্ণৰ অনুগ্ৰহকে যিয়ে একমাত্ৰ উপায় বুলি স্থিৰ কৰিছে যিজনা কোঠ বা লোভ লেখ মাত্ৰও নাই যিজনা শ্ৰীকৃষ্ণৰ ৰসত্বজ্ঞ আৰু কৃষ্ণ মন্ত্ৰগণৰ অগ্ৰগণ্য যিজনা কৃষ্ণ মন্ত্ৰ আশ্ৰয় কৰি সদায় সেই মন্ত্ৰত ভ ভক্তিমান হৈ পৱিত্ৰভাৱে কাল যাপন কৰে শ্ৰীকৃষ্ণৰ যুগল মন্ত্ৰ এটা আছে মই আগৰ ভিডিঅ'ত কৈ থৈ দিছোঁ সেই মন্ত্ৰটো মানে অকল মানে চিন্তা কৰি থাকে বা কৰি থাকে যিজনে স স ধৰ্ম উপদেশ প্ৰদান কৰে আৰু যিজনে সকলো ধৰ্ম ৰাজসিক তামসিক সাত্বিক যত যিমান ধৰ্ম আছে সকলো ধৰ্মৰ বিষয়ে তেওঁ ক'ব তেওঁ অকল মোৰটোৱে শুদ্ধ মূৰটোৱে শ্ৰেষ্ঠ সেইটো নকয় সকলো ধৰ্মৰ কথাবোৰ ক'ব যে আমুকটোক কৰিলে আমুক আমুকটো কৰিলে আমুক আমুকটো কৰিলে আমুক নকৰিবলৈ বা কৰিবলৈ তেওঁ উপদোক নিদিয়ে কিন্তু ক'ব কি আমুক ধৰ্মটো কৰিলে আমুক হয় তামুক ধৰ্ম কৰিলে তামুক হয় সেইটোৱেহে ক'ব আৰু কোনো ধৰ্মকে নিন্দা নকৰে সদায় সদাচাৰত নিযুক্ত থাকে যিজনা এনেদৰে বৈষ্ণৱ সম্প্ৰদায়ভুক্ত দয়ালু আৰু সংসাৰ বিৰাগী তেওঁহে প্ৰকৃত গুৰু হোৱা উপযুক্ত ব্যক্তি সেইজনেহে মানে প্ৰকৃত মানে এক শৰণ এক শৰণ এক শৰণ হৰিনাম মানে তেওঁ দিব পৰা যু উপযুক্ত মানে তেওঁহে গুৰু এইখিনি চৰিত্ৰ যিজনক হৃদয়ত থাকিব সেইজনেহে গুৰু এক শৰণ হৰিনাম মানে সেইটো ধৰ্ম মানে দীক্ষা দিয়া আকৌ এতিয়া কথাটো হৈছে কি এইটো হৈছে শৰণ দিয়া গুৰুৰ চৰিত্ৰ এতিয়া হৰণ লোৱা শিষ্যসকলৰ চৰিত্ৰ কেনেকুৱা হ'ব লাগিব প্ৰথমতে অব্ৰহ্ম আব্ৰহ্ম ব্ৰহ্মা বিষ্ণু মহেশ্বৰ থকা ঠাইলৈকে স্তম্ভ পৰ্যন্ত নিখিল জগত নশ্বৰ নশ্বৰ মানে কি মৃত বা নাই নাই এইবিলাক মানে নাই জ্ঞান কৰিব লাগিব মানে সেই শ্ৰীকৃষ্ণই অকল কেৱল সেইটো চিন্তা কৰিব আধ্যাত আধ্যাত্মিকাদি ত্ৰি বিদ্ৰোষ ট্ৰিবিদ্ৰোখ মানে কি সাত্তিক ৰাজসিক তামসিক মানে আমি এতিয়া যিবোৰ কৈ আছোঁ এইবোৰ হৈছে একো একোখন মায়াজাল এইবোৰ দুখেই এইবোৰ এইবোৰ সুখ নহয় হা ভোগ কৰাৰ পাছত এইবিলাক আমি দুখবিলাক কৰিব লাগিব মানে বিদ যেতিয়া আমি বিদ যেতিয়ালৈকে আমি বৃদ্ধ নহ'ম তেতিয়ালৈকে এইবোৰ আমি মায়াতে ফচি থাকিব লাগিব মানে ধন টকা পইচা ল'ৰা ছোৱালী এইবোৰ আছে চব মায়া গতিকে এইবোৰ আমি লেটি পেটি খাব লাগিব খাই পিনি যেতিয়া বৃদ্ধ হ'ম তেতিয়া নিখিল সংসাৰিক সুখ অনিত্য জ্ঞান মানে এইবোৰ স্থায়ী নহয় সংসাৰত যিমান ধন টকা পইচা মাটি বাৰী সম্পত্তি যিবোৰ আছে এইবোৰ মানে স্থায়ী নহয় জ্ঞান কৰি পিনি সেই সুখক দুখ জ্ঞান কৰিবলৈ এইবোৰ মানে দুখে কাৰণ কেলে তুম আপুনি যদি ক'ৰবাত যদি কিবা গাড়ী এখন কিনিছে সেই গাড়ীখনৰ কাৰণে আপোনাৰ কি হৈছে দুখ হৈছে কাৰণ কেলৈ গাড়ীখন আপুনি আপডাল কৰিবলৈ ধুবলগীয়া হৈছে পখালিবলগীয়া হৈছে তেল বঢ়াবলগীয়া আছে চাৰ্ভিচিং কৰিবলৈ এইবোৰ হৈছে দুখ ক'ৰবাত চলাইছে আপুনি চলাই পিনি ক'ৰবাত এক্সিডেণ্টেই হৈছে এইবোৰ হৈছে দুখ বুলি কৈছে এতিয়া সেইবোৰ চব দুখ জ্ঞান কৰিব লাগিব বুলি কৈছে তাৰপাছত সাংসাৰিক সুখসমূহ বৰ্জন কৰি সংসাৰত যিবোৰ সুখ আছে সেইবোৰ চব এৰি পানী বৈৰাগ্য হৈ বৈৰাগ্য মানে ধন টকা ল'ৰা ছোৱালী মাইকী সা সম্পত্তি এইবোৰ চব বাদ দি সংসাৰ মুক্তিৰ বাবে প্ৰকৃত গুৰু যিজন নেকি প্ৰকৃত গুৰু এই ওপৰত ইয়াত দিয়া যিজন গুৰু উল্লেখিত চৰিত্ৰৰ ওচৰত শৰণ ল'ব লাগে সেনেকুৱা এজন গুৰু ক'ত আছে এতিয়া বিচাৰিবলৈতো নাই এতিয়া মই দেখিয়ে পোৱা নাই সেনেকুৱা এজন গুৰু মানে বিচাৰিব লাগিব আছে ক'ৰবাত কিন্তু বিচাৰিব লাগিব সেনেকুৱা গুৰুক তাৰপৰা কৈছে শিষ্যই গুৰুৰ পৰা সন্দেহযুক্ত প্ৰশ্ন কৰি প্ৰশ্ন সন্দেহ দুখ কৰিব লাগিব এতিয়া মই যেনিবা শিষ্যই হ'বলগীয়া গুৰুক মই সুধিব লাগিব প্ৰশ্নবোৰ প্ৰশ্নবোৰ সুধিব লাগিব আৰু গুৰুৱে মোক মানে সেই তাৰ মানে সন্দেহটো মোক ভাঙিব পাৰিব লাগিব শিষ্যই দুই বাহুত এতিয়া শিষ্যই দুই বাহুত কৰ্মে সোঁ বাহুত চক্ৰ অংকন কৰিব লাগিব বাওঁ বাহুত শংখ আৰু কেনেকৈ অংকন কৰিব লাগে চন্দ্ৰ বা মৃত্তিকা লেপন মানে মাটি হেতি অংকন কৰি ল'ব লাগিব কপালত আৰু দেহৰ আন অংগত যথা নিয়মে ঊৰ্ধ পণ্ডু অংকন কৰিব লাগিব উৰ্ধপণ্ডু মানে ইউ আখৰটোৰ নিচিনা মাজত ফাট থকা এইটো আপুনি এই পদ্মপোষণ কৰিলে পাবই ইয়াৰ পাছত হোঁ কাণত হোঁ কাণত গুৰুৱে কোৱা যুগল মন্ত্ৰ ৰাধাকৃষ্ণ যুগল মন্ত্ৰ শুনি মুখস্থ কৰিব যোগা যুগল মন্ত্ৰটো গুৰুৱে দিব যুগল মন্ত্ৰটো হৈছে কি গোপীনাথ গোপী গোপীজন বল্লভ শৰণান শৰণ পপদ্যে নমহ গোপীজন বল্লভাভ্যং এইটো আপোনাৰ সোঁ কাৰণত কৈ দিব এইটো কৰি দিয়াৰ পিছত সেইটো মানে আপুনি মনত থৈ ল'ব লাগিব ইয়াৰ পাছত দাক শব্দযুক্ত এটি নতুন নাম গ্ৰহণ বা ল'ব লাগিব যেনিবা মোৰ নামটো বাণীকান্ত চুতীয়া মই কি কৰিব লাগিব বাণীকান্ত দাক চুতীয়া এনেকৈ মানে নতুনকৈ নাম এটা ল'ব লাগিব ইয়াৰ পাছত গুৰুক বস্তা বস্ত বস্ত্ৰালংকাৰদি সামৰ্থ্য অনুসাৰে দান কৰি গুৰু পূজা কৰিব লাগিব মানে যেতিয়া মই শৰণ ল'বলৈ কোনোবা সেনেকুৱা এজনৰ ওচৰলৈ গৈ পিনি তেওঁক কি কৰিব লাগিব বস্ত্ৰ শস্ত্ৰ মই যি পাৰোঁ আৰু সামৰ্থ নুসাৰে মোৰতো ৰ' একেবাৰে ধ্বংস কৰি দিলে নহ'ব গতিকে সামৰ্থ নোখাৰে মই গ্ৰুপ কিবা এটা দিব লাগিব ইয়াৰ পাছত আগতে শৰণ লোৱা বা একেলগে শৰণ লোৱা বৈষ্ণৱক উত্তম ভোজন কৰা লাগিব এতিয়া কথাটো হৈছে শৰণ ল'লোঁ এইখিনি কৰাৰ পিছত মানে পূৰ্বতে যিসকলে শৰণ লৈ থৈছে তেনেকুৱা মানে বৈষ্ণৱক মানে ভোজন কৰাব লাগিব উক্ত নিয়মবোৰক কৰ্মে কোৱা হয় এই যিকেইটা নিয়ম ক'লোঁ এই নিয়মকেইটাক প্ৰথমতে কৈছে কি অংকন বুলি কৈছে এক নম্বৰ দুই নম্বৰটো উৰ্ধ ৰচনা তিনি নম্বৰটো মন্ত্ৰগ্ৰহণ চাৰি নম্বৰটোৰ নাম ধাৰণ পাঁচ নম্বৰটো জাক এই পঞ্চবিধক সংস্কাৰ বুলি কোৱা হয় এইটো সংস্কাৰ মানে সম্পূৰ্ণ সংস্কাৰ হ'ল এতিয়া কৈছে এই শাস্ত্ৰকণ্ঠে কৈছে কলি যুগত বৈকুণ্ঠলৈ গমন কৰা একমাত্ৰ সংস্কাৰ নীতি নিয়ম ইয়াৰ বাহিৰে আন উপায় কোটিকল্পই একো কৰিবলৈ সাধ্য নাই মানে এই নিয়মটোৰ বাহিৰে অন্য বেলেগ কোটিকল্প কৰি থাকিলেও এই বকুণ্ঠত মানে ধান নাপায়গৈ বুলি কৈছে এতিয়া কথাটো হৈছে কি দ্বাৰকা আৰু মহাধমাত মুক্তি কিমান কঠিন হ'ব চিন্তা কৰে এতিয়া বকুণ্ঠ এতিয়া আপোনালোকে চাব দেই মই ইয়াতে বস্তু এটা দেখাই দিছোঁ ইয়াতে দেখাই দিছোঁ এতিয়া আপুনি আপোনালোকে চাব এইখন হৈছে এই জেগাডোখৰ হৈছে মই এইটো আঁকি থৈ দিছোঁ ধুনীয়াকৈ এই জেগাডোখৰ হৈছে বৈকুণ্ঠ এই জেগাডোখৰত পাবলৈ এইখিনি নিয়ম কৰিব লাগিব এতিয়া মই বাকীখিনিও পঢ়ি দিম বাৰু এইখিনি নিয়ম কৰিব লাগিব এতিয়া এইডোখৰ হৈছে দ্বাৰকাপুৰি এই বৈকুণ্ঠৰ ওপৰত আছে দ্বাৰকাপুৰি আৰু এই দ্বাৰকা ওপৰ ওপৰত আছে এইডোখৰ হৈছে এই পৰম ধামৰ মানচিত পৰম ধাম এডোখৰ পৰম ধাম এডোখৰ একেবাৰে সেই যিডোখৰ অভজ্ঞ মানে একেবাৰে ওপৰত এডোখৰ মানে কেতিয়াও ক্ষয় নোহোৱা থকা এড হৈছে দ্বাৰকা পুৰি য'ত নেকি চতুৰ্ভুজগী বিষ্ণু থাকে আৰু এড হৈছে বকুণ্ঠ বকুণ্ঠ চাৰিগৰাকী দ্বাৰাপালৰ সৈতে আৰু ৰাধাৰ সৈতে আঠগৰাকী গোপীৰ লগত কৃষ্ণ থাকে সেই কৃষ্ণই সদাশিব বা নাৰায়ণ মানে অন্য ৰূপ এতিয়া কথাটো হৈছে কি এতিয়া আপোনালোকে চাওক এতিয়া কৈছে দ্বাৰকা আৰু মহা বকুণ্ঠত মানে বকুণ্ঠ প্ৰাপ্তি কৰিবলৈ ইমান মানে কঠিন এতিয়া দ্বাৰকা আৰু মহাদামত মহাধত মুক্তি পাবলৈ কিমান কঠিন হ'ব চিন্তা কৰক আপোনালোকে এতিয়া কৈছে আকৌ কৈছে শিষ্যই কেতিয়াও কাৰো প্ৰতি কুতো বেয়া উক্তি কৰিব নালাগে শ্ৰীকৃষ্ণৰ প্ৰতি মন প্ৰাণ সম্পন্ন কৰি শ্ৰীকৃষ্ণৰ গুণ আৰু লীলা শ্ৰৱণ গান আৰু শ্ৰৱণ কৰি কাল যাপন কৰিব লাগে এতিয়া শ্ৰীকৃষ্ণৰ গুণ আৰু লীলা মানে কি আমি সেইটো বুজি ল'ব লাগিব এতিয়া শ্ৰীকৃষ্ণৰ গুণ আৰু লীলা মানে হৈছে কীৰ্তনত থকা কীৰ্তনৰ প্ৰথম অধ্যায়ত যে আছে চতু চতুৰ্বিংশ তিথি অৱতাৰ সেইটো কীৰ্তনত থকা চৌবিছ অৱতাৰ লৈ কৰা লীলা গুণ এতিয়া ভগৱানে চৌবিছ অৱতাৰ লৈ পিনি যি লীলা কৰিছিলে হ'লে এতিয়া সেই চৌব্বিছ অৱতাৰ ৰামো পৰে কৃষ্ণও পৰে বৰাহ পৰে বামুণ পৰে চব পয় চব মানে সেই কৃষ্ণহে এতিয়া সেই সেইখিনি মানে আপুনি পঢ়িব লাগিব নহ'লে ভাবি থাকিব লাগিব এতিয়া কৈছে শ্ৰীকৃষ্ণ ভিন্ন শ্ৰীকৃষ্ণ ভিন্ন শ্ৰীকৃষ্ণৰ বেলেগ আন কোনো দেৱতাক ধ্যান প্ৰণাম গুণ গান কৰিব নালাগে কিন্তু অন্য দেৱতাক কেতিয়াও নিন্দা কৰিব নালাগে আপুনি অন্য দেৱতাক কেতিয়াও নিন্দা কৰিব নালাগিব এতিয়া শ্ৰীকৃষ্ণ বুলি কওঁতে এতিয়া জনিবা শ্ৰীকৃষ্ণ সদা শিৱজনিবা আমি সদা শিৱ বা নাৰায়ণ বা শদা শিৱ নাৰায়ণ বা আমাৰ এই শ্ৰীকৃষ্ণ এওঁজনীবা হৈছে একেটাই ৰূপ এতিয়া সেই ৰাম বা কৃষ্ণ হিচাপে পৃথিৱীলৈ মনুষ্য হিচাপে তেওঁলোকে কি একেই নহয় নেকি তেওঁলোকে একেই মানে একেজনেই একেজনেই অৱতাৰ অৱতাৰ মানে কি একে ৰূপতে অহা একে ৰূপতে মানে কি একে কাৰ্য কৰিবলৈ অহা মানে মই ইয়াত আছিলোঁ মই আজি যেনিবা ইয়াত যেনিবা ঘৰত আছোঁ মই গেঞ্জি এটা পিন্ধি আছোঁ আৰু মই যেনিবা হাল ববলৈ যাওঁতে ফটা চোলা এটা পিন্ধি ল'লোঁ মই মই কি বেলেগ হৈ গ'লোঁ নেকি সেইটো অকণমান চিন্তা চৰ্চা কৰিব অন্য লোকে খাই এৰা দ্ৰব্য খাব নালাগে অন্য বস্তু কাপোৰ কানি ইত্যাদি ব্যৱহাৰ কৰিব নালাগে যিসকলে বৃদ্ধ হৈও এই হৰণ লোৱা নাই মানে যিসকল বৈষ্ণৱ নহয় যিসকলে বৃদ্ধ হৈও এই হৰণটো লোৱা নাই তেওঁলোকৰ লগত প্ৰণাম কৰা বাদেই কথা বতৰা কৰিব নালাগে বুলি কৈছে শ্ৰীকৃষ্ণ আৰু এই হৰণ লোৱা শিষ্যক কোনোবাই নিন্দা কৰিলে কাণত আঙুলি ভৰাই শুনিব নালাগে আৰু সেই ঠাইৰ পৰা আঁতৰি যাব লাগে কেনেবাকৈ অন্য দেৱ দেৱীৰ মূৰ্তি ক'ৰবাত যদি দেখি পায় সেই দেৱ দেৱী মূৰ্তিক শ্ৰীকৃষ্ণ আৰু ৰাধাৰ যুগল মূৰ্তি জ্ঞান কৰিব লাগে তাৰমানে যদিও আপুনি যেনিবা ক'ৰবাত যেনিবা শনি দেৱতাই বা বেলেগ কোনোবা দেৱ দেৱী মানে মূৰ্তি যদি দেখি পালে দেখাটোতো দেখিবই ওলাই সোমাই ফুৰিলে দেখিবই যদিও দেখে কিন্তু আপুনি মনত কি ভাবিব লাগিব আপুনি এই মূৰ্তিটো ৰাধা কৃষ্ণ মূৰ্তি বুলিহে ভাবিব লাগিব বুলি কৈছে এতিয়া কথাটো কৈছে বৈকুণ্ঠত মানে কোন থাকে সদা শিৱৰ লগত পাৰ্বতী জলত শৰণ কৰা বিষ্ণুৰ লগত লক্ষী থাকে আৰু শ্ৰীকৃষ্ণৰ লগত কোন থাকে ৰাধা থাকে মানে একেজনেই ৰূপ তেওঁলোকৰ বেলেগ বেলেগ আপুনি যোনজনকে ভাবে আপোনাৰ নিজৰ কথা সীতাৰাম এতিয়া কৈছে ৰাধা কৃষ্ণৰ ৰূপক ধ্যান প্ৰণাম ইত্যাদি কৰিলে বৈকুণ্ঠ বৃন্দাবন প্ৰাপ্তি হয় ৰাধা কৃষ্ণৰ ৰূপক ধ্যান কৰিলে ধ্যান প্ৰণাম ইত্যাদি কৰিলে বৈকুণ্ঠৰ বৃন্দাবন প্ৰাপ্তি হয় কেৱল শংখচক্ৰ গধা পদ্ম চতুৰ্পূজাৰী বিষ্ণুক মূৰ্তি নোহোৱাকৈ কিন্তু এই ৰূপটো কপালৰ আগত আনি ধ্যান কৰিলে দ্বাৰকা প্ৰাপ্তি দ্বাৰকাত পাপ্তি হয় দ্বাৰকাত পাপি হয় দ্বাৰকাত মানে মুক্তি হয় আৰু চতুৰ্ভুজ ৰূপ হয় মানে ভগৱানৰ চতুৰ্ভুজ যুগ সেইজনেও চতুৰ্ভুজ যুপ কিন্তু দুটা বস্তু নাথাকে কি নাথাকে কৌষ্টম্বণি আৰু বনমালা নাথাকে এই দুটা বস্তু নাথাকে বাকী চব একেই কপালৰ আগত একে একো নেদেখাকৈ যিজনে যিজনৰ এটা নিৰ্দিষ্ট ৰূপ আছে যদিও অব্যক্ত মানে যিজন অব্যক্ত ব্ৰহ্ম যিজন নেকি পৰমধাম সেইজন অব্যক্ত প্ৰকাশ নোহোৱা সেইজনক আকৌ আপুনি কি কৰিব লাগিব অব্যক্তৰূপেই মানে একো নেদেখাকৈয়ে ধ্যান কৰিব লাগিব সেই সেনেকৈ ধ্যান কৰিলে কি হ'ব মহাৰামত প্ৰাপ্তি হয় এইখিনি মই আগৰ ভিডিঅ' দি থৈ দিছোঁ আপোনালোকে চব শ্ৰীকৃষ্ণ এজনেই কিন্তু তেওঁৱে মহাৰামত অব্যক্তিৰূপে নিগুণ নিগুণ মানে মায়াগুণ নাই দ্বাৰকাত ব্যক্তৰূপে চতুৰ্ভুজবি নিগুণ বিষ্ণু আৰু বৈকুণ্ঠত ব্যক্তৰূপে সগুণ সদায় আহিব এতিয়া আমি যি বকুণ্ঠত থকাজন আমাৰ মানুহবিলাকে কৈ আছে যে বকুণ্ঠত থকাজন নিগুণ নিগুণ পিলি কিন্তু বকুণ্ঠত থকাজন আপোনালোকক মই প্ৰমাণ দেখাই দিম বকুণ্ঠত যিজন থাকে সেইজন স সগুণ শগুণ মানে কি তেওঁ মায়া গুণ ধাৰণ কৰি আছে কিন্তু সত্য যুগত তেওঁ নিগুণ আছিলে সত্য যুগত নিগুণ হ'লে কিন্তু যেতিয়া মানে দেৱ দেৱীসকলে তেওঁলোকৰ পূজাভাগ বিচাৰিলে আপোনালোকে কি ধৰণৰ সৰস্ব নাম বৃত্তান্ত পঢ়ি পঠিয়াব তেতিয়াহে তেওঁ কি হ'ল শগুণ হ'ল মানে সত্য যুগৰ পিছৰ পৰা তেওঁ সগুণ হ'ল এতিয়া এই বকুণ্ঠত থকা এজন শগুণ দ্বাৰকাত থকা এজন নিগুণ ব্যক্ত আৰু মহাধৱত থকাজন হৈছে কি অব্যক্ত অব্যক্ত নিগুণ এতিয়া আপোনালোকে চাপ চব পাব সত্ৰৰ লগত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ জমপুৰত যমৰজা ইত্যাদি ইত্যাদি আৰু আপুনি মই পৃথিৱীত সেই কৃষ্ণই এটি এটি নিমিত্ত মাত্ৰ অংশ অৰ্থাৎ সকলো কৃষ্ণ মই উক্ত শৰণটি যদি কোনোবাই কম বয়সতো ল'ব বিচাৰে আপত্তি নাই কিন্তু প্ৰহ্লাদৰ দৰে মহামহা বিপদ মূৰ পাতিব লাগিব কাৰণ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ বৰ্তমানেও অদৃশ্য ৰূপত বিৰাজমান আৰু তেওঁলোকে তেওঁলোকৰ মায়াজাল পেলাবই সেই মায়াজালৰ জ্বলা টেঙা সহ্য কৰিব পাৰিব লাগিব কিন্তু কলি যুগত তেনেকুৱা ধৈৰ্য্য ধৰা ওলাব নে নোলাই সন্দেহ হৈছে সদৌ শেষত ইতিমধ্যে তিনিটি ৰূপৰ ধ্যানৰ দ্বাৰা তিনি স্থানত মুক্তি তৈ মুক্তি তথ্য পুৰা পদ্মপুৰাণ পতাল খণ্ড চাই ব্যক্ত কৰিছোঁ ইয়াৰ উপৰি মৃত্যুৰ সময়ত যিজনে যি যি ৰূপক ধ্যান ধ্যানত বা মনত ভাবিব সেই সেই স্থান প্ৰাপ্তি হয় বুলি গীতাশাস্ত্ৰত লিখা আছে উদাহৰণস্বৰূপে মৃত্যুৰ সময়ত যম ৰজাক যদি মনলৈ আনে যম পুৰিলৈ যোৱাটো নিশ্চিত শ্ৰীকৃষ্ণ বাকী থানবিলাকৰ আৰু ৰূপবিলাক শাস্ত্ৰ পঢ়ি জানি লওক আৰু কোন ক'লৈ যাব বিচাৰে ৰূপবিলাক জানি থওক সময়ত কামত আহিব ধন্যবাদ জয়ৰাম শ্ৰীৰাম সীতাৰাম जय हनुमान ओम ट ओम तत्साट ओम तत्सात् सीताराम राम राम जय हनुमान